Namaskar Barta Nilo Swagatam Studio Moi Monika. Bitorkita Montoypo di Bortomanor Ohom Bitan Hobar Titiogoraki Bithayok Hisape, Rongakor Alohi Hol, Aftabuddin Mulla. কিন্তু একে অভিযোগৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা নললে কিয় ভূপেন বৰা আৰু বতৰউদ্দিন আজমলৰ বিৰুদ্ধে চাওহক আমাৰ এক বিশেষ প্ৰতিবেদন সৰাই মৰে ৰৈ মানুহ মৰে কই কই মৰিল আফতাবউদ্দিন কিন্তু কই হাৰিল আজমল ভূপেন আৰক্ষী নামিছে নেকি পক্ষপাতিত্বত Rasuha Hobhat at a bitorkito motoipo, Zoles or Conges, Bithayok, Aftabuddin Mullar. Peace Muhurtote, I chose a triple protector Shistihol, or a city become dehi, Prodek Congress a Karandor Kor Janoni Zare Korile, Tanaitane Rujukol Gusar, Hulbuzi, Kyoma Bisarile Aftabuddine, Kindurehai Nepale, Congress Bidha Gurakie, Tarpisote Arokir Exon, Kondir Bagot Mohanagor Arokir Greptar. আফতাবউদ্দিন মোল্লাক উল্লেখযোগ্য যে পূৰ্বেও এনে বিতৰ্কিত আৰু অপমানজনক মন্তব্য দি ৰঙাঘৰৰ আলোকী হৈছিল বাগবৰৰ বিধায়ক শেৰমান আলী আহমেদ আৰু ধিঙৰ বিধায়ক আমিনুল ইছলাম কিন্তু ইয়াতকৈ ভয়ানক বিতৰ্কিত মন্তব্য দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই শ্ৰীকৃষ্ণ আছিল লাভ জেহাদি ভূপেন বৰাৰ এই মন্তব্যও জোকাৰণি তুলিছিল ৰাজ্যৰ ৰাজনীতিত থানাই থানাই ৰুজু হৈছিল গুছৰ কিন্তু আজি কুপতি আৰক্ষীয়ে কোনো ব্যৱস্থা নললে ভূপেন বৰাৰ বিৰুদ্ধে ইফালে কেদিনমান আগতে সাংসদ বদৰউদ্দিন আজমলে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেনে অপমানজনক মন্তব্য দি আক্ৰমণ কৰিছিল আজমলৰ বিৰুদ্ধেও থানাই থানাই ৰুজু হৈছিল গুছৰ কিন্তু ৰহস্যজনকভাৱে ভূপেন বৰাৰ দৰে আজমলৰ বিৰুদ্ধেও আৰক্ষীয়ে নললে কোনো ব্যৱস্থা কিন্তু জি অপৰাধত শেৰমান আমিনুল আফতাবউদ্দিনৰ বিৰুদ্ধে শাস্তি হল একে অপরাধত কেনেকৈ হারিগল আজমল ভূপেন বৰা সেয়ে চাগে বিৰোধী দলপতি দেৱব্ৰত হৈকে অভিযোগ কৰিলে খেনুক দেখি ৰন্ধা বহা খেনুক দেখি দুৱাৰ বন্ধা সঁচাকৈ অসম আৰক্ষীয়ে লৈছে নেকি পক্ষপাতিত্বৰ আশ্ৰয় কিয় আজিও ব্যৱস্থা নহল ভূপেন বৰা বদৰউদ্দিন আজমলৰ বিৰুদ্ধে নে এয়া বিজেপি চৰকাৰৰ এক ৰাজনৈতিক কৌশল ইয়াকে লৈও সৰ্বত্ৰে চলিছে চৰ্চা News Report, Barta Eni.